শ্ৰদ্ধে সংবাদকৰ্মীসকল আমি আজি আপোনালোকক কেইটামান নিৰ্দিষ্ট বিষয় দেখুৱাব খুজিছোঁ কাৰণ সাংঘাটিক ধৰণে অসমত যিবিলাক হুলস্থুল হৈ আছে হিন্দু মুছলমানৰ কংগ্ৰেছৰ মানুহ বিজেপি লৈ গৈছে আমুক দলৰ মানুহ আমুকলৈ গৈছে এইবিলাক হুলস্থুল কৰি থাকোঁতে আমি অসমৰ আচল কিছুমান খবৰ একেবাৰে পাহৰি গৈছোঁ এইখনে আপোনালোকে সকলোৱে জানে ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ মানে প্ৰতি বছৰে আপোনালোকে সকলোৱে জানে যে বাজেটৰ আগত এইখন সদায় প্ৰকাশ কৰে যে আমাৰ ৰাজ্যখনত কি কি ক্ষেত্ৰত উন্নতি হৈছে কোন ক্ষেত্ৰত অধোন্নতি হৈছে তাৰ তথ্যবিলাক এই এইখনত পোৱা যায় ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ এইখন লেটেষ্টখন এইবাৰ আমাৰ ইয়াত এইখন দিছিলে এইখনৰ বিষয়ে ক'তো এবাৰো আলোচনা হোৱা দেখা নাই অমৃতকাল চলি আছে চৰকাৰৰ অমৃত কালত কিনো উন্নতি ঘটিছে আপোনালোকক কেইটামান তথ্য মাত্ৰ মই দুটা তথ্য আজি আপোনালোকক দেখুৱাব খুজোঁ প্ৰথম কথা যে আজি আপোনালোকক মই দেখুৱাব খোজা প্ৰথম বস্তুটো হ'ল যে অসমৰ নিবনুৱাৰ সমস্যাৰ কথা কি কৈছে ইয়াতে আমি হিন্দু মুছলমানৰ ৰাজনীতিৰ কথা পাতি আছোঁ কোনে কাক বিয়া পাতিব পাৰিব কোনে কাক বিয়া পাতিব নোৱাৰিব কোনে কি খাদ্য খাব পাৰিব কোনে কি খাদ্য খাব নোৱাৰিব এইবিলাকৰ বিষয়ে চৰ্চা কৰি আছো হয়নে আমি কৈছোঁ যে ভাৰতবৰ্ষখনৰ ভিতৰত অসমখনক শ্ৰেষ্ঠ ৰাজ্য কৰি দিম এফালেদি সেইটো কৈছোঁ আনফালেদি ৰাজ্যখনৰ অৱস্থা কেনেকুৱা হৈছে এইটোৰ কিন্তু কোনেও উমান নলওঁ আজিকালি সংবাদ মাধ্যমতো চৰকাৰৰ এই বিষয়বিলাক প্ৰকাশ নাপায় সেইকাৰণে আজি আপোনালোকলৈ লৈ আহিছোঁ ইকনমিক ছাৰ্ভে আছাম দুহেজাৰ তেইছ চৌবিছ বৰ্ষৰ এই ডাইৰেক্টৰেট অৱ ইকনমিক এণ্ড ষ্টেটিষ্টিকছ আছাম গভমেণ্ট অৱ আছামে তৈয়াৰ কৰা এই নথিখন এইখনত কৈছে এই নথিখনত কৈছে যে অসমত নিবনুৱাৰ সংখ্যা মই এই নথিখনৰ পৰা লিখি লৈ আহিছো আপোনালোকক দেখুৱাই দিব খুজিছো এই নথিখনত কৈছে এইটো পৃষ্ঠা নম্বৰ টু ফিফটি নাইন দুশ ঊনষাঠি নম্বৰ পৃষ্ঠা দেই এই পৃষ্ঠাটো মই ভাবোঁ যে প্ৰত্যেকজন অসমীয়া মানুহে চোৱা ভাল এই দুশ ঊনষাঠি নম্বৰ পৃষ্ঠাটো এই দুশ ঊনষাঠি নম্বৰ পৃষ্ঠাটোত অসমৰ নিবনুৱাৰ সংখ্যাটো লিখা আছে কিমান বুলি লিখা আছে জানেনে কৈছে যে দুহেজাৰ বাইছ চনত অসমত নিবনুৱা হৈছে বত্ৰিছ লাখ চৌত্ৰিছ হাজাৰ সাতশ আঠত্ৰিছজন কিমান বত্ৰিছ লাখ চৌত্ৰিছ হাজাৰ সাতশ আঠত্ৰিছজন অৰ্থাৎ বত্ৰিছ লাখ পঁয়ত্ৰিছ হাজাৰজন অসমত দুহেজাৰ বাইছ চনত নিবনুৱাৰ সংখ্যাটো হ'ল বত্ৰিছ লাখ পঁয়ত্ৰিছ হাজাৰজন দুহেজাৰ একৈছ চনত অসমৰ নিবনুৱা কিমান আছিলে বাইছ লাখ এশ পঁচিছজন বাইছ লাখৰ পৰা বত্ৰিছ লাখ পঁয়ত্ৰিছ হাজাৰলৈ বৃদ্ধি পালে তাৰমানে এক লাখ পঁয়ত্ৰিছ হাজাৰ অকি দহ লাখ পঁয়ত্ৰিছ হাজাৰ নিবনুৱাৰ সংখ্যা এবছৰত বাঢ়িল দহ লাখ পঁয়ত্ৰিছ হাজাৰ দহ লাখ পঁয়ত্ৰিশ হাজাৰ তাৰ আগৰ বৰ্ষবিলাকতো যদি আপোনালোকে চাই কেনেকৈ নিবনুৱাৰ সংখ্যা বাঢ়ি গৈ আছে দুহেজাৰ ষোল্ল চনত অসমত নিবনুৱা আছিলে বিশ লাখ দুহেজাৰ ষোল্ল চনত অসমত নিবনুৱা আছিলে বিশ লাখ অৰ্থাৎ এইখন চৰকাৰে যেতিয়া প্ৰথম শাসনলৈ আহিছিলে তেতিয়া অসমৰ নিবনুৱাৰ সংখ্যা আছিলে বিশ লাখ আজিৰ দিনটোত অসমত নিবনুৱাৰ সংখ্যা মই কোৱা তথ্য নহয় দেই পৃষ্ঠা নম্বৰ দুশ ঊনষাঠি ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰৰ মতে আজিৰ দিনটোত অসমৰ নিবনুৱাৰ সংখ্যাটো হ'ল বত্ৰিছ লাখ চৌত্ৰিছ হাজাৰ সাতশ আঠত্ৰিছজন বা বত্ৰিছ লাখ পয়ত্ৰিছ হাজাৰজন আৰু এবছৰত বাঢ়িল দহ লাখজন দহ লাখ নিবনুৱাৰ সংখ্যা বৃদ্ধি পালে কেলে বৃদ্ধি পালে কাৰণ আপোনালোকে সকলোৱে জানে যে ক'ভিডৰ সময়ত বহুত মানুহ ইয়ালৈ ঘূৰি গুচি আহিছিলে তেওঁলোকে হয়তো আকৌ ঘূৰি গুচি নগ'ল বহুতে যাব নোৱাৰিলে ইয়াতে ৰৈ গ'ল বা গোটেই দেশৰ আপোনালোকে জানে যে সাংঘাতিক ধৰণৰ হেৰিয়াৰ সংখ্যাটো মানে আপোনাৰ কৰ্ম মানে মানুহ খেদি দিয়াৰ সংখ্যাটো বাঢ়ি গ'ল এই সময়খিনিত আপোনালোকে জানে ক'ভিডৰ পাছত লকডাউনৰ পাছত মানুহৰ কৰ্ম সংকোচন হৈছে অৰ্থাৎ মানুহ খেদি দিছে আৰু মানুহ যে খেদি দিছে এই কথাটো মই আপোনালোকক জনাম যে অসমত মানুহ কিমান খেদি দিছে তাৰো এটা সংখ্যা ইয়াত দি দিছে চাকৰি কিমান মানুহৰ গৈছে প্ৰাইভেট কোম্পেনীবিলাকত কিমান চাকৰিৰ সংখ্যা গৈছে এইটোৰো এটা তথ্য দি দিছে মই আপোনালোকক এইটো দেখুৱাম কিন্তু তাৰ আগতে আপোনালোকক দেখুৱাব খুজিছোঁ যে অসমত অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা কিমান অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা দুহেজাৰ একৈছ চনত দুহেজাৰ বাইছ চনৰ তথ্যটো শিক্ষিত নিবনুৱাৰ ওলোৱা নাই দুহেজাৰ বাইছ চনৰ অকল নিবনুৱাৰ সংখ্যাটো ওলাইছে বত্ৰিছ লাখ পঁয়ত্ৰিছ হাজাৰজন শিক্ষিত নিবনুৱাৰ সংখ্যা দুহেজাৰ একৈছ চনলৈকে উলিয়াই থৈছে অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা দুহেজাৰ একৈছ চনত ওঠৰ হাজাৰ পাঁচশ চাৰিশ একচল্লিছজন ওঠৰ লাখ ওঠৰ লাখ পাঁচ হাজাৰ চাৰিশ একচল্লিছজন দুহেজাৰ একৈছ চনত অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা হ'ল ওঠৰ লাখ পাঁচ হাজাৰ চাৰিশ একচল্লিছজন এইটো আছে পৃষ্ঠা নম্বৰ দুশ ঊনষাঠি ইকনমিক ছাৰ্ভে আছাম দুহেজাৰ তেইছ চৌবিছ তাত আছে আৰু দুহেজাৰ বিছ চনত অসমত কিন্তু শিক্ষিত নিবনুৱাৰ সংখ্যা আছিলে সোতৰ লাখ ছয়চল্লিছ হাজাৰ ছশ এসত্তৰজন এবছৰত শিক্ষিত নিবনুৱাৰ সংখ্যা বাঢ়িলে কিমান এবছৰত শিক্ষিত নিবনুৱাৰ সংখ্যা বাঢ়িলে আঠাৱন্ন হাজাৰ সাতশ সত্তৰজন বৃদ্ধিৰ হাৰ তিনি দশমিক তিনি ছয় শতাংশ অসমত অমৃতকাল চলি আছে সেই অমৃতকালত এনেকুৱা ধৰণৰ নিবনুৱাৰ সংখ্যাৰ কথা কোৱাটোক চাগে মোৰ কাৰণে অপৰাধ হৈছে মই যে ক'লোঁ আৰু অসম চৰকাৰৰ তথ্য দেখুৱাই দি ক'লোঁ যে অসমত নিবনুৱাৰ সংখ্যা এবছৰত বাঢ়িলে দহ লাখ পঁয়ত্ৰিছ হাজাৰজন অসমত বৰ্তমান নিবনুৱাৰ সংখ্যা বত্ৰিছ লাখ পঁয়ত্ৰিছ হাজাৰজন আপোনালোকে সকলোৱে জানে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ ইয়াৰ আগতে তাৰ আগত সৰ্বানন্দ সোণোৱাল চৰকাৰ সেই চৰকাৰ আহিবৰ সময়ত দুহেজাৰ ষোল্ল চনত কৈ আছিলে যে অসমত নিবনুৱাৰ সংখ্যা তেইছ লাখ আছিলে আৰু আমি গোটেই তেইছ লাখকে চাকৰি দিম এই বুলি বিজেপিয়ে কৈছিল এতিয়া বিজেপি চৰকাৰৰ আঠ বছৰত নিবনুৱাৰ সংখ্যা বাঢ়ি গৈ তেইছ লাখৰ পৰা তেইছ লাখৰ পৰা বাঢ়ি গৈ যদি ইয়াত ইয়াত পৰিসংখ্যা দেখুৱাইছিলে যে বিছ লাখ আছিলে নিবনুৱা তেওঁলোকে তেইছ লাখ বুলি কৈছিলে তো সেই নিবনুৱাৰ সংখ্যা বাঢ়িলৈ গৈ বিছ লাখৰ পৰা এতিয়া বত্ৰিছ লাখ হ'ল অৰ্থাৎ বাৰ লাখ পঁয়ত্ৰিছ হাজাৰ মানুহ নিবনুৱা বাঢ়িলে বিজেপি চৰকাৰে অমৃত কালত অসমত নিবনুৱা বাঢ়িলে বত্ৰিছ কি বাৰ লাখ পঁয়ত্ৰিছ হাজাৰজন বাৰ লাখ পঁয়ত্ৰিছ হাজাৰজন নিবনুৱাৰ সংখ্যা বাঢ়িলে কিন্তু কোনো সংবাদ মাধ্যমত কোনো বিৰোধী পক্ষৰ মুখত এতিয়ালৈকে এই নিবনুৱাৰ সংখ্যা ওলোৱা নাই অসমৰ মুখ্যমন্ত্ৰী যি সদায় কৈ থাকে যে অসম ভাৰতবৰ্ষৰ ভিতৰত একদম শ্ৰেষ্ঠ ৰাজ্য হ'ব বিজেপিৰ সকলো মানুহৰ মুখত অনৱৰ্তী আমি শ্ৰেষ্ঠ ৰাজ্যৰ সপোন চাই থাকোঁ তেওঁলোকে এদিনো কোৱা নাই যে আমাৰ ইয়াত নিবনুৱাৰ সংখ্যা বাৰ লাখ বৃদ্ধি পালে বিজেপি চৰকাৰৰ দিনত বাৰ লাখ নিবনুৱাৰ সংখ্যা বিজেপি চৰকাৰৰ দিনত বৃদ্ধি পালে আৰু শিক্ষিত নিবনুৱাৰ সংখ্যা এবছৰত বাঢ়িলে আঠাৱন্ন হাজাৰ সাতশ সত্তৰজন আঠাৱন্ন হাজাৰ সাতশ সত্তৰজন তাৰপাছত যদি মই আপোনালোকক দেখুৱাওঁ সেইবিলাক দেখুৱাবলৈ এতিয়া মন নাই আৰু দেখুৱালে চাগে মইতো জাতিদ্ৰোহীহে হৈ যাম নহয় জানো তো দেখুৱালে চাগে বেৰে ক'ব যে ইঞ্জিনিয়াৰিং বি ই পাছ কৰি থকা কিমান মানুহে ইয়াত চাকৰি নোপোৱাকৈ আছে আপোনালোকে সেই তথ্যখন ইকনমিক ছাৰ্ভে অৱ আছামৰ পৰা নিশ্চয় আপোনালোকে দেখুৱাব বুলি আশা কৰিছোঁ বি ই ইঞ্জিনিয়াৰিং পাছ কৰি থকা ল'ৰা ছোৱালীয়ে কিমান চাকৰি পোৱা নাই পষ্ট গ্ৰেজুৱেট পাছ কৰি থকা এম এছ চি এম এ পাছ কৰি থকা কিমান ল'ৰা ছোৱালীয়ে ডক্তৰ পাছ কৰি থকা ডাক্তৰ পাছ কৰি থকা এম বি বি এছ পাছ কৰি থকা কিমান নিবনুৱাই এতিয়ালৈকে চাকৰি পোৱা নাই সম্পূৰ্ণ তথ্য ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰত লিখি থোৱা আছে এতিয়া আপোনালোকক আমি দেখুৱাব খুজিছো যে এই সময়খিনিৰ ভিতৰত প্ৰাইভেট কোম্পেনী আৰু ৰাজহুৱা খণ্ডৰ উদ্যোগ এইবিলাকত নিবনুৱা সংস্থাপন হৈছে নে কমিছে ইয়াতে দেখুৱাইছে যে পেজ নাম্বাৰ দুশ পঁচপন্ন ইয়াতে দেখুৱাইছে যে দুহেজাৰ বাইছ চনত ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডত ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডত থকা মানুহৰ সংখ্যাটো হ'ল এঘাৰ লাখ তিনিশ পঁচপন্নজন দুইটা লগ লগালে প্ৰাইভেট এণ্ড পাব্লিক দুইটা ছেক্টৰত লগ লগালে এঘাৰ লাখ পঁয়ত্ৰিছ এঘাৰ লাখ তিনিশ পঁচপন্নজন মানুহে কাম কৰে ইয়াৰে ব্যক্তিগত খণ্ডত আছে ছয় লাখ পঁয়ত্ৰিছ হাজাৰ এশ আঠাইছজন আৰু ৰাজহুৱা খণ্ডত আছে চাৰি লাখ সাতাশী হাজাৰ এশ ওঠৰজন কিন্তু ইণ্টাৰেষ্টিং কথাটো হ'ল ইণ্টাৰেষ্টিং কথাটো হ'ল যে দুহেজাৰ একৈছ চনৰ পৰা দুহেজাৰ বাইছ চনলৈকে ব্যক্তিগত খণ্ডত চাকৰি কৰা মানুহৰ সংখ্যা কমিল বিছ হেজাৰ তিনিশ তেইছজন বিশ হেজাৰ তিনিশ তেইছজন এইটো ক'ত লিখা আছে পৃষ্ঠানম্বৰ দুশ পঁচপন্ন ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ তাত লিখি থোৱা আছে যে এবছৰত বিশ একৈছৰ পৰা বাইছলৈ এবছৰত বিছ হেজাৰ তিনিশ তেইছজন মানুহে অসমৰ প্ৰাইভেট ছেক্টৰ ব্যক্তিগত খণ্ডৰ পৰা চাকৰিৰ পৰা খেদা খাইছে এইটো হ'ল আপোনালোকক দিয়া তথ্য অমৃতকালৰ আৰু এটা দি থৈ মই গোটেইটো বন্ধ কৰি দিম আৰু নকওঁ আৰু অমৃতকালত আৰু এটা ঘটনা ঘটিছে দেই অমৃতকালত ইকনমিক ছাৰ্ভে আছামৰ দুহেজাৰ তেইছ চৌবিছৰ মতে আধাতে বিদ্যালয় এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সাংঘাতিক বৃদ্ধি পাইছে আধাতে ড্ৰপ আউট বুলি জাপ কৰা লোৱাৰ প্ৰাইমেৰী ড্ৰপ আউটৰ সংখ্যা ইউডাইছৰ মতে ইয়াতে দিছে দেই এইটো পেজ নম্বৰ দুশ সাতাশী ইকনমিক ছাৰ্ভে আছাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰৰ মতে দুহেজাৰ তেইছ বাইছ তেইছ বৰ্ষত অসমত প্ৰাইমেৰী ড্ৰপ আউট লোৱাৰ প্ৰাইমেৰী ছেক্টৰত লোৱাৰ প্ৰাইমেৰী ছেক্টৰত ড্ৰপ আউটৰ পৰিমাণ এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্টলৈ বৃদ্ধি পালে দুহেজাৰ একৈছ বাইছ বৰ্ষত এইটো আছিলে ছয় দশমিক শূন্য দুই শতাংশ আৰু দুহেজাৰ বাইছ তেইছ বৰ্ষত ছাত্ৰ ছাত্ৰী স্কুল এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট অৰ্থাৎ অসমত এল পি স্কুললৈ যোৱা লোৱাৰ প্ৰাইমেৰী এল পি স্কুললৈ যোৱা ছাত্ৰ ছাত্ৰীৰ ভিতৰত এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট প্ৰায় চাৰে আঠ শতাংশ ল'ৰা ছোৱালীয়ে স্কুল আধাতে এৰি দিয়ে এল পি স্কুলতে স্কুল এৰি দিয়ে আগতে দুহেজাৰ যিটো সময়ত দুহেজাৰ বাইছ তেইছ বৰ্ষত এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট ল'ৰা ছোৱালীয়ে স্কুল এৰিয়ে সেই সময়ত দুহেজাৰ একৈছ বাইছ বৰ্ষত স্কুল এৰিছিলে ছয় দশমিক শূন্য দুই শতাংশ দুহেজাৰ ঊনৈছ বিশ বৰ্ষত চাৰি দশমিক তিনি শতাংশ স্কুল এৰিছিলে দুহেজাৰ ওঠৰ ঊনৈছত তিনি দশমিক এক শতাংশ স্কুল এৰিছিলে অৰ্থাৎ দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত থ্ৰী পইণ্ট ওৱান পাৰ্চেণ্ট ল'ৰা ছোৱালীয়ে যে স্কুল এৰিছিলে সেইটো বাঢ়ি গৈ অমৃতকালত কিমান হ'লগৈ এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট এইট পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট ল'ৰা ছোৱালীয়ে এতিয়া আধাতে এল পি স্কুলতে স্কুল এৰি থৈ গুচি যায় এইটো ড্ৰপ আউট ৰেটত আমি গোটেই ভাৰতবৰ্ষৰ ভিতৰতে যথেষ্ট সুনাম অৰ্জন কৰিছোঁ সুনাম মানে দুনাম দুনাম অৰ্জন কৰিছে আপাৰ প্ৰাইমেৰী ড্ৰপ আউটত কিমান আপাৰ প্ৰাইমেৰী ড্ৰপ আউটত ইণ্টাৰেষ্টিংলি পৃষ্ঠা নম্বৰ দুশ সাতাশী ইকনমিক ছাৰ্ভে আছামত দেখুৱাইছে যে আপাৰ প্ৰাইমেৰীত দুহেজাৰ বাইছ তেইছ বৰ্ষত টেন পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট ল'ৰা ছোৱালীয়ে মাজতে স্কুল এৰি থৈ গুচি গৈছে দহ দশমিক তিনি তিনি শতাংশ ল'ৰা ছোৱালীয়ে আপাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী ছেকশ্যনত আমাৰ ল'ৰা ছোৱালীবিলাকে স্কুল আধাতে এৰি থৈ গুচি গৈছে কিমান এশজনৰ ভিতৰত দহ দশমিক তিনি তিনিজন মানুহে ষ্টুডেণ্টে আমাৰ এনেকৈ আধাতে স্কুল এৰি থৈ গুচি গৈছে এইটো কিন্তু তাৰ আগৰ বছৰ কম আছিলে আগৰ বছৰত তাতকৈ কম ল'ৰা ছোৱালীয়ে স্কুল এৰি থৈ গৈছিলে সেইটো হ'ল দুহেজাৰ একৈছ বাইছ বৰ্ষত স্কুল এৰা ল'ৰা ছোৱালীৰ আপাৰ প্ৰাইমেৰীত আছিলে এইট পইণ্ট এইট ওৱান পাৰ্চেণ্ট এতিয়া এইট পইণ্ট এইট ওৱান পাৰ্চেণ্টৰ পৰা বাঢ়ি গৈ স্কুল এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়ি গৈ কিমান হ'ল দুহেজাৰ বাইছ তেইছ বৰ্ষত টেন পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট ইমান হ'লগৈ মই দুটা তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ আৰু মানে মই এটা কথা ক'ব খুজিছিলোঁ আপোনালোকে কেতিয়াবা মোক সুধিলে মই কৈ দিম যে মাছ উৎপাদনত অসমৰ পজিশ্যন কিমান ভাৰতবৰ্ষৰ ভিতৰত হা মাংস উৎপাদনত অসমৰ পজিশ্যন কিমান ভাৰতবৰ্ষৰ ভিতৰত তাৰপিছত আপোনাৰ কণী উৎপাদনত ভাৰতবৰ্ষৰ ভিতৰত অসমৰ পজিশ্যন কিমান ৰেংক কিমান ধান উৎপাদনত কিমান হুইট ঘেউ উৎপাদনত কিমান শাক পাচলি উৎপাদনত কিমান দাইল উৎপাদনত আমাৰ অসমৰ অৱস্থান কিমান প্ৰত্যেকটো তথ্য মোৰ হাতত আছে আপোনালোকে যিদিনেই মোক সুধিব অমৃতকাল চলি আছে অমৃতকালত বেয়া কথা ক'লে চাগে আমাৰ পাপ লাগিব নহয় জানো হে মই প্ৰত্যেকটো তথ্য আপোনালোকক দি দিম যদি আপোনালোকে বিচাৰে এতিয়া আপোনালোকে দীঘলীয়া হৈছে বুলি কোৱাৰ কাৰণে মই নিদিওঁ তাৰমানে কালি মোক কোনোবা এজন কংগ্ৰেছৰ লিডাৰে এটা ভিডিঅ' পঠিয়াই দিলে মোৰ হোৱাটছএপত ভিডিঅ'টো আছিলে আমাৰ বিৰোধী নেতা শ্ৰীযুত আমাৰ কি কয় শইকীয়া ডাঙৰীয়াৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ আমাৰ দেৱব্ৰত দাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ এটা ভিডিঅ' মোলৈ পঠিয়াই দিছিলে এজন কংগ্ৰেছী লিডাৰ মই বহুত দেৰি পিছত ভিডিঅ'টো চালোঁ মই বেলেগ কামত ব্যস্ত হৈ আছিলোঁ হঠাতে মই ভিডিঅ'টো চালোঁ ভিডিঅ'টো চাই দেখিলোঁ যে তাত দেৱব্ৰত শইকীয়াই এটা সাংঘাতিক ধৰণৰ কথা কৈছোঁ মই ভিডিঅ'টো চাই বুজি পালোঁ যে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিজেপিলৈ যাবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে মন গৈছিলে তেখেতৰ বিজেপিলৈ যাবলৈ ঠিক কৰিছিলে কিন্তু মাকৰ পৰা এটা ফোন আহিলে আৰু মাকে দেওবট শইকীয়াৰ মাতৃ শ্ৰদ্ধেয় আমাৰ অসমৰ এজন সাংসদ আছিলে গুৱাহাটীৰ মেয়ৰ আছিলে নহয় জানো আৰু কি কয় অসমৰ এগৰাকী মুখ্যমন্ত্ৰীৰ পত্নী শ্ৰীযুতা শইকীয়া ডাঙৰীয়ানী শইকীয়া ডাঙৰীয়ানীয়ে বোলে আমাৰ বিৰোধীসকলৰ আমাৰ লিডাৰ নেতা দেওবট শইকীয়া ডাঙৰীয়াই ফোন কৰিলে যে তই দৰকাৰ হ'লে অকলে থাকিবি কিন্তু কোনোপধ্যে দল সলনি নকৰিবি তেখেতে কৈছে যে মই মাৰ কথাটো ৰাখিব লাগিব বহুত হাত থৈ কোৱা দেখিলোঁ মাৰ কথাটো ৰাখিব লাগিব গতিকে মই দল সলনি নকৰোঁ তাৰমানে দেওবট শইকীয়া ডাঙৰীয়াই দল সলনি কৰিব খুজিছিলে নেকি আমিতো বেলেগবিলাকৰ নামহে শুনি আছিলোঁ মই নিজে সেইকাৰণে আচৰিত হৈছিলোঁ আৰু আচৰিত হৈ মই কালি সেইকাৰণে সামাজিক মাধ্যমত কৈছিলোঁ ইউ টু ব্ৰোটাছ আপোনালোকে সকলোৱে জানে যে শ্বেক্সপিয়াৰৰ সেই বিখ্যাত নাটকখন য'ত কৈছিল যে ব্ৰুটাছ তয়ো মানে এইটো কৰিবলৈ লৈছ হা মানে সেইবুলি মই এটা কৈছিলোঁ কাৰণ আপোনালোকে সকলোৱে জানে যে এতিয়া ভাৰতবৰ্ষত এজ অফ ফেচিজিম বা ভাৰতবৰ্ষত ফেচিজিমৰ যুগ চলি আছে আৰু এজ অফ ফেচিজিমৰ আটাইতকৈ ডাঙৰ এটা ৰিফ্লেকশ্যন হ'ল এজ অৱ ডেছপেয়াৰ হতাশা আৰু শ্ৰ ঘৃণাৰ সময় হতাশাৰ যুগ বুলি কোৱা হয় আৰু এনেকুৱা ধৰণৰ বাতৰি যেতিয়া লাভ কৰোঁ লিডাৰ অৱ দ্য অপজিশ্যনছ তেখেতে যদি কেনেবাকৈ যদি কয় যে মই মাৰ কাৰণেহে বিজেপি লৈ নগ'লোঁ তেখেত লিডাৰ অফ দ্য অপজিশ্যন তেতিয়াহ'লে নিশ্চয় এইটো এটা হতাশাৰ খবৰ আৰু সেইকাৰণে মই মোৰ সামাজিক মাধ্যমত কৈছিলোঁ যে এনেকুৱা ধৰণৰ খবৰে মানুহক হতাশ কৰে আমি এনেকুৱা হতাশাৰ খবৰ খুজি সুধিব নোখোজোঁ আমাক লাগে উৎসাহৰ খবৰ আমাক লাগে এই ফেচিষ্ট বিজেপি চৰকাৰখনক সাম্প্ৰদায়িক বিজেপি চৰকাৰখনক অসম ধ্বংসকাৰী ভাৰত ধ্বংসকাৰী এই বিজেপি চৰকাৰখনক কেনেকৈ আমি প্ৰতিৰোধ কৰিব পাৰোঁ তাৰহে খবৰ মইতো এইটো নাজানো মইতো একদম দেৱব্ৰত শইকীয়া ডাঙৰীয়াক বহুত বিশ্বাস কৰিছিলোঁ হা কালি তেখেতৰ ভিডিঅ'টো দেখিহে মই ভাবিলোঁ বা মই বুজিলোঁ যে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিজেপিৰ লগত বিজেপি লৈ যাম বুলি কথা পাতিছে এই খবৰটো মই কালি ভিডিঅ'টো দেখিহে কেৱল দেখিলোঁ মইতো দেৱব্ৰত শইকীয়া ডাঙৰীয়া খুব গহীন গম্ভীৰকৈ থাকে সেইকাৰণে মই ভাবিছিলোঁ যে তেখেত সঁচাকৈ মানে নিশ্চয় তেখেতে মানে বিজেপিলৈ নাযাব কংগ্ৰেছৰ বহুত মানুহ যাব পাৰে উৰুলি পুঙাবিলাক যাব পাৰে কিন্তু গহীন গম্ভীৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়া নাযাব এইবুলি মই ভাবিছিলোঁ কিন্তু দুৰ্ভাগ্যৰ কথা যে কালি ভিডিঅ'টোত যিটো দেখিলোঁ সেইটোত দেখিলোঁ যে তেখেতেও বিজেপিৰ লগত কথা পাতিছিল তাৰে ইংগিত ভিডিঅ'টোত আছে বিৰোধী ঐক্যমঞ্চৰ ক্ষতি কেতিয়াও নহয় আমি বিজেপিক হৰুৱাবৰ কাৰণে বদ্ধপৰিকৰ আৰু এজনো যদি মানুহ থাকে যি বিজেপিৰ বিৰোধিতা কৰে তেওঁলোকৰ লগতে আমি বিৰোধী ঐক্যমঞ্চ কৰিবলৈ প্ৰস্তুত এটা কথা আছে দেই হুচিমিনে কৈ থৈ যোৱা কথা যে গছৰ পাত এখিলা লৰিলেও সেইটোক ৰাইজৰ কামত ব্যৱহাৰ কৰিব লাগে বিৰোধী পক্ষৰ যিবিলাক মানুহ আচলতে বিজেপি বিৰোধী আমি সকলোৰে লগত আছো আৰু এনেকুৱা ধৰণৰ কোনো ঘটনাই আমাৰ বিৰোধী ঐক্যমঞ্চক কেতিয়াও ক্ষতিগ্ৰস্ত নকৰে